দোকানৰ ভিতৰত দোকানী, বাহিৰত দশম শ্ৰেণী ছাত্ৰী। স্কুল ছুটি হোৱাৰ পাছত দোকানৰ বাৰাণ্ডাতে বহি আছিল ছাত্ৰীগৰাকী, কাৰণ ছাত্ৰীগৰাকীৰ অভিভাৱকে নিবলৈ অহাত পলম কৰিছিল। সেই সময়তে দোকানীয়ে সংঘটিত কৰিলে ভয়ংকৰ কাণ্ড। এই দোকানখনলৈ চাওক। বিজনী জাতীয় বিদ্যালয়ৰ সন্মুখতে আছে দোকানখন। স্কুল ছুটি হোৱাৰ পাছত ছাত্ৰীগৰাকীক অভিভাৱকে নিবলৈ অহাত দেৰি কৰিছিল। সেয়ে ছাত্ৰীগৰাকীয়ে দোকানখনৰ বাৰাণ্ডাৰ এই বেঞ্চখনতে বহি অভিভাৱকলৈ অপেক্ষা কৰি আছিল। দুপৰীয়াৰ সময় হোৱাৰ হেতুকেই মানুহৰ অহা যোৱা কম আছিল। অকলশৰীয়া ছাত্ৰীগৰাকীক দেখি ৰব নোৱাৰিলে দোকানী। কুকাণ্ড সংঘটিত কৰিলে দশম শ্ৰেণীৰ ছাত্ৰীগৰাকীৰ সৈতে। অভিযুক্ত দোকানীজনৰ নাম তাহেৰ আলী। ছাত্ৰীগৰাকীয়ে ঘটনাৰ বিষয়ে অভিভাৱকক অৱগত কৰাত সৃষ্টি হয় উত্তপ্ত পৰিস্থিতিৰ। দোকানী তাহেৰৰ বিৰুদ্ধে দাখিল কৰে FIR। বৰ্তমান পলাতক লম্পট দোকানী তাহেৰ আলী। ৰাইজ তথা দল সংগঠনে বিচাৰিছে তাহেৰ আলীৰ উচিত শাস্তি। যোৱাকালি 7 তাৰিখ স্কুল ছুটি হোৱাৰ পিছত 4 বজাত স্কুলৰ সন্মুখত থকা এখন দোকানত যি ছাত্ৰী নিৰ্যাতন হৈছে, এই ক্ষেত্ৰত আমি যি পাখণ্ড তাহেৰ আলী নামৰ ব্যক্তিজন তেখেতক অতি সোনকালে এৰেষ্ট কৰি, বিজনী আৰক্ষী ভাৱপ্ৰাপ্ত আৰক্ষী বিষয়াই অতি সোনকালে এৰেষ্ট কৰি জেল হাজতলৈ পঠাব লাগে, আৰু যিখন দোকান দিছে স্কুলৰ সন্মুখত সেই দোকানখন অতি সোনকালে বন্ধ কৰিব লাগে। যোৱাকালি দিন দুপৰতে তাহেৰ আলী নামৰ এজন দোকানীয়ে আৰু সেই দোকানীগৰাকী দশমমান শ্ৰেণীত পঢ়ি থকা ছাত্ৰী এগৰাকীৰ লগত যি যৌন নিৰ্যাতন চলালে, এই ঘটনাক আমি আছুৰ তৰফৰ পৰা আমি ধিক্কাৰ জনাইছোঁ, আৰু লগতে আমি এই তাহেৰ আলী নামৰ এই দোকানীগৰাকীক অনতিবলমে বিজনী প্ৰশাসনে কৰায়ত্ব কৰিব লাগে, আৰু কৰায়ত্ব কৰি উচিত শাস্তি প্ৰদান কৰিবলৈ আমি ছাত্ৰসন্থাৰ পৰা দাবী উত্থাপন কৰিছোঁ। এই সুযোগতে অভিভাৱকসকললৈও এটা অনুৰোধ। অনুগ্ৰহ কৰি নিজৰ সন্তানক সময়মতে বিদ্যালয়ৰ পৰা আনিব, কাৰণ বৰ্তমান যুগত কোনো মানুহকে বিশ্বাস কৰিব নোৱাৰি। বিজনীৰ পৰা জিন্তু ভৰালী, অসম লাইভ 24। যোৱাকালি 7 তাৰিখে স্কুল ছুটি হোৱাৰ পিছত 4 বজাত স্কুলৰ সন্মুখত থকা এখন দোকানত যি ছাত্ৰী নিৰ্যাতন হৈছে, এই ক্ষেত্ৰত আমি যি পাখণ্ড তাহেৰ আলী নামৰ ব্যক্তিজন তেখেতক অতি সোনকালে এৰেষ্ট কৰি, বিজনী আৰক্ষী ভাৱপ্ৰাপ্ত আৰক্ষী বিষয়াই অতি সোনকালে এৰেষ্ট কৰি জেল হাজতলৈ পঠাব লাগে, আৰু যিখন দোকান দিছে স্কুলৰ সন্মুখত সেই দোকানখন অতি সোনকালে বন্ধ কৰিব লাগে। যোৱাকালি দিন দুপৰতে তাহেৰ আলী নামৰ এজন দোকানীয়ে আৰু সেই দোকানীগৰাকী দশমমান শ্ৰেণীত পঢ়ি থকা ছাত্ৰী এগৰাকীৰ লগত যি যৌন নিৰ্যাতন চলালে, এই ঘটনাক আমি আছুৰ তৰফৰ পৰা আমি ধিক্কাৰ জনাইছোঁ, আৰু লগতে আমি এই তাহেৰ আলী নামৰ এই দোকানীগৰাকীক অনতিবলমে বিজনী প্ৰশাসনে কৰায়ত্ব কৰিব লাগে, আৰু কৰায়ত্ব কৰি উচিত শাস্তি প্ৰদান কৰিবলৈ আমি ছাত্ৰসন্থাৰ পৰা দাবী উত্থাপন কৰিছোঁ।